আসসালামু আলাইকুম। আজি এটা গুৰুত্বপূৰ্ণ ছাবজেক্ট লৈ আহিছোঁ, ড্ৰেছ কোড ইন ইছলাম পাৰ্ট 1টো আজি ক'বলৈ লৈছোঁ। ৱেলকাম টু মাই চেনেল IIQAS, ইছলাম ইন কোৰাণ ইন আছামিজ লেংগুৱেজ। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, রাব্বি আউযু বিকা মিন হামাজাতি শায়াতিন ওয়া আউযু বিকা রাব্বি আইয়াহদুরুন। আজি ড্রেস কোড বুলিলে পুরুষ মহিলা দুইটাকে বুঝায়, বিশেষক মহিলার ক্ষেত্রে বেশি, ইসলামত মহিলার ক্ষেত্রে বেশি প্রযোজ্য, হলেও মতা পুরুষ আর মহিলা উভয়ের কারণে ড্রেস কোডর কথা আহিছে। আমি এই ড্রেস কোডর বিশেষক আমি মহিলার ড্রেস কোড বুলিলে, তামে ড্রেস কোড মানে হৈছে ইসলামত কাপুর পিন্ধার নিয়ম নীতি। আপুনি যদি যিকোনো এজন ইসলামিক স্কলার, আপুনি মৌলানা হওক বা বিশেষকৈ যদি আপুনি যদি আরবত গৈ সুধে ড্রেস কোড কি, তেওঁলোকে মাইকী মানুহৰ ক্ষেত্ৰত ক'ব হিজাব। আপুনি যদি সুধে হিজাব মানে কি, তেওঁলোকে ক'ব বা সকলো স্কলাৰে ক'ব মাইকী মানুহক আপোনাৰ মূৰৰ পৰা ভৰিলৈকে আপোনাৰ ঢাকি ৰখা, হিজাবৰ অৰ্থ। কিন্তু আপুনি আমি চাম কোরআনে কি কৈছে, কোরআনে মূৰৰ পৰা ভৰিলে ঢাকিবলৈ কৈছে নে নাই কোৱা, সেই বস্তুটো আমি চাম। আৰু যিবিলাক ইছলামিক স্কলাৰে কথা কৈ থাকে, তেওঁলোকে সকলো কোরআনৰ বাহিৰত গৈ কথা কয়। কোরআনের বাহিরত তারমানে শরীয়তর রুল রেগুলেশন এইবিলাক কেবল এলার বাহিরে কোনো দিব নোৱাৰে। এই বিষয়ে মই আগতে কৈ আহিছোঁ আপোনাৰ, এটো যেতিয়া শরীয়তর ল ইমপ্লিমেন্ট হব তেতিয়াই সেইটো হব ফাটোয়া, যিবিলাক আপোনাৰ মুফতিসকলে দিয়ে, এইবিলাক কোরআন বহির্ভূত সকলোৱে আপোনাৰ, আপুনি মানিলে আপুনি ইসলামতেই নাথাকে। আৰু হিজাব বুলি ক'লে আপোনাক যিকোনে হ'ব, আপোনালোকে নিজেই দেখিছে হিজাব মানে মূৰৰ পৰা ভৰিলে মহিলাক ঢাকি ৰখা। আকৌ হিজাবৰে ধৰক কেইবাটাও ভাগ আছে, হিজাব, নিকাব আৰু সম্পূৰ্ণভাৱে ঢাকি পেলোৱা, এইটো বোৰকা। বোৰকা তাক খালি চকুকেইটাহে ওলাই থাকে, যি আমি ব্লেক ক্ৰ' বুলিয়ে ক'ব পাৰোঁ। আচলতে যিবিলাকে স্কলাৰে এনেকুৱা কথা কৈ থয় যে মূৰৰ পৰা ভৰিলৈ ঢাকি ৰাখিব লাগে তিৰোতাজনী, আচলতে তেওঁলোকে মিছা কথা কয়, তেওঁলোক মিছলীয়া, সত্যটো কোৰাণতহে আছে। আপোনাৰ চেপ্টাৰ 23:19 এলাহে কৈছে, বৰং আমি সিহঁতৰ ওচৰত সত্য লৈ আহিছোঁ, নিশ্চয় সিহঁত মিছলীয়া। আৰু যিবিলাকে সত্য ত্যাগ কৰে, সত্য ত্যাগ মানে কোৰাণৰ বাহিৰত গৈ কথা কয়, কোৰাণৰ আচল কথাটো এৰি পেলাই যেতিয়া সত্যটো ত্যাগ কৰে, বাহিৰৰ কথা কয়, তেতিয়া তেওঁলোকে বিভ্ৰান্তিত পৰে। আপোনাৰ চেপ্টাৰ 10:32 আপোনালোকে চাই দেখিব, এতেকে তেওঁৱেই এল্লাহ, তোমালোকৰ প্ৰকৃত ৰব, সত্য ত্যাগ কৰাৰ পিছত বিভ্ৰান্তিৰ বাহিৰে আন কি থাকিব পাৰে, কোৱেশ্যন সুধিছে। গতিকে তোমালোকক কোনফালে আঁতৰাই নিয়া হৈছে, ইছলামৰ পৰা মানুহবিলাক কোৰাণৰ বাহিৰত গৈ পেলাই ক'ৰবালৈ বেলেগ এটা ট্ৰেকত ইছলাম চলি আছে। আমি এতিয়া এই হিজাবৰ কথা, আমি কোৰাণ মজিদত কি কৈছে,
তাৰ আমি বিশ্লেষণ কৰিম। আৰু এইটো কৰিবলৈ যাওঁতে আমি কোৰাণৰ বিশেষকৈ দুটা আয়াত, দুটা চূড়াৰ, দুটা চেপ্টাৰৰ দুটা আয়াতৰ ওপৰত আমি বেছি জোৰ দিম। সেইকেইটা হৈছে চূড়া আজহাদ চেপ্টাৰ 33:59 আৰু চূড়া নূৰ চেপ্টাৰ 24:31। আপুনি এই যিটো আজহাব আজহাবৰ 33 আৰু 59ত জালবাব বুলি এটা শব্দ আছে, যিটোৰ অৰ্থ হৈছে আপোনাৰ লুজ গাৰ্মেণ্ট, ৰোবছ, আউটাৰ গাৰ্মেণ্ট, তাৰমানে লুজ গাৰ্মেণ্ট। আমি এই আয়াতটো আপুনি শুনি ল'লে কথাবিলাক ক'বলৈ ভাল হ'ব। ইয়াৰ মই অৰ্থটো, অসমীয়াৰ অৰ্থটো কৈ দিছোঁ। হে নবী, তুমি তোমাৰ স্ত্ৰীসকলক, তোমাৰ জীয়ৰীসকলক আৰু মুমিনসকলৰ স্ত্ৰীসকলক কোৱা, তেওঁলোকে যেন তেওঁলোকৰ চাদৰৰ কিছু অংশ, অসমীয়াত চাদৰৰ কিছু অংশ কৰিছে, যিটো আপোনাৰ জালবাব বুলি যিটো শব্দ আছে তাক আচলতে সেইটো আপোনাৰ আউটাৰ লুজ গাৰ্মেণ্ট ৰোবছ, সেইটো তাৰমানে অসমীয়াত কৈছে তেওঁলোকৰ চাদৰৰ কিছু অংশ নিজৰ ওপৰত টানি লয়, এইটো তেওঁলোকক চিনাৰ সহজ উপায়। কথাটো মন কৰিব, এইটো তেওঁলোকৰ চিনাৰ, তাৰমানে চিনাক্ত কৰাৰ সহজ উপায়, ফলত তেওঁলোকক বিৰক্ত কৰা নহ'ব, আল্লাহ পৰম ক্ষমাশীল পৰম দয়ালু। ইয়াত মন কৰিব, এয়া এটো পাৰ্টিকুলাৰ নবীৰ স্ত্ৰীসকলক, তেওঁৰ জীয়াৰীসকলক আৰু মুমিনসকলৰ স্ত্ৰী, মুমিনসকলৰ স্ত্ৰীসকলক কোৱা হৈছে। ইয়াৰ গোটেই এই ক্লেৰিফিকেশ্যনৰ কাৰণে আপুনি 33:35ৰ পৰা আপুনি পঢ়ি আহিব লাগিব তললৈ, তেতিয়া বস্তুটো ক্লিয়াৰিফিকেশ্যনটো আহি যাব। তাত মানে চিনাক্তকৰণ 33:35ত আপোনাৰ মুমিন পুৰুষ, মুমিন মুছলাক, মুমিন নাৰী কোনসকল, সেইবিলাকৰ বিষয়ে বৰ্ণনা কৰিছে। আপোনাৰ 33:53ত যদি আপুনি মন কৰে দেখিব, এইটো চাব, তেওঁলোকক চিনাক্ত কৰা, নবীৰ স্ত্ৰীসকলক চিনাক্ত কৰাৰ যদি আপোনাৰ ঢাকি লয়, লুজ গাৰ্মেণ্ট পিন্ধে, তেতিয়া তেওঁলোকক চিনাক্ত কৰাৰ সুবিধা হয়। আপোনাৰ এই একেটা চূড়াৰে 33:53ত কোৱা হৈছে, হে মুমিনসকল, তোমালোকে নবীৰ ঘৰসমূহত বিনা অনুমতিত প্ৰৱেশ নকৰিবা, অৱশ্যে যদি তোমালোকক খোৱাৰ অনুমতি দিয়া হয় তেন্তে এনে সময়ত প্ৰৱেশ কৰা যাতে খোৱাৰ বাবে অপেক্ষা কৰিব লগা নহয়, তাৰমানে খোৱাৰো যোৱা, এতেকে যেতিয়া তোমালোকক নিমন্ত্ৰণ কৰা হ'ব তেতিয়া তোমালোকে প্ৰৱেশ কৰিবা, কিন্তু খোৱা শেষ হ'লেই তোমালোকে গুচি যাবা, কথা বতৰাত ব্যস্ত নহ'বা, অদৰকাৰী কথা চথা পাতি থাকিব নালাগে। নিশ্চয় তোমালোকৰ এই আচৰণে নবীক কষ্ট দিয়ে, কাৰণ তেওঁ তোমালোকক উঠাই দিবলৈ সংকোচ বোধ কৰে, কিন্তু আল্লাহে সত্য কথাত সংকোচ বোধ নকৰে, তোমালোকে
তেওঁৰ পত্নীসকলৰ পৰা কিবা বিচাৰিলে পৰ্দাৰ আঁৰৰ পৰা বিচাৰিবা। গতিকে নবীৰ পত্নীসকল পাৰ্টিকুলাৰ আছিলে, তেওঁলোক যে ওলাই গ'লেও বাহিৰলৈ ওলাই গৈ চিনাক্ত কৰিব পৰা হ'ব, সেই কথাটো এই আপোনাৰ 59 কোৱা হৈছে। তোমালোকে তেওঁৰ পত্নীসকলৰ পৰা কিবা বিচাৰিলে পৰ্দাৰ আঁৰৰ পৰা বিচাৰিবা, এই বিধান তোমালোকৰ আৰু তেওঁলোকৰ হৃদয়ৰ বাবে বেছি পবিত্ৰ। এলাহে ৰচুলক কষ্ট দিয়া তোমালোকৰ বাবে উচিত নহয়, আৰু তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ স্ত্ৰীসকলক বিয়া কৰাটো তোমালোকৰ বাবে কেতিয়াও বৈধ নহয়, নিশ্চয় এলাহৰ ওচৰত এইটো মহা অপৰাধ। এতিয়া ধৰক আমাৰ মাইকী মানুহসকলেও তিৰোতাসকলেও যেতিয়া আপোনাৰ কাপোৰ কানি পঢ়ে এই আয়াতমতে, যিটো আগতে আয়াত কৈ গ'লোঁ, তাত মানে আপোনাৰ মূৰটো ঢাকিবৰ ইয়াৰ কোনো প্ৰশ্নই নাই, মূৰৰ ঢকাৰ কথা নাই। তাৰমানে লুজ গাৰ্মেণ্ট, তাকো নবীসকলৰ স্ত্ৰীসকলকহে কোৱা হৈছে আৰু তেওঁৰ যিসকলক কোৱা হৈছে আৰু তেওঁৰ লগত থকা ইমানদাৰসকলৰ স্ত্ৰীসকলক কোৱা হৈছে, তথাপিও যদি পিন্ধা যায় তেনেকৈ লুজ গাৰ্মেণ্ট, মূৰটো ঢকাৰ ইয়াত প্ৰশ্নই নাই, কোনো মূৰটো ঢাকি লোৱাৰ কোনো কথাই ইয়াত কোৱা হোৱা নাই। লুজ গাৰ্মেণ্ট মানে কোনোবাই যদি শাৰী চাৰি বা যিবিলাক আমি বৰ্তমান লোকেলি পিন্ধো সেইবিলাকে যাতে আপোনাৰ লুজ কৰি পিন্ধে, ইয়াৰ ভিতৰতে আৰু এটা এই যেতিয়া লুজ কৰি কিয় পিন্ধিবলৈ কৈছে, ইয়াৰ কথাটো হৈছে অৰ্ণামেণ্টৰ কথা এটা আহিছে, এডৰ্ণমেণ্ট, অৰ্ণামেণ্টৰ কথা এটা আহিছে, অৰ্ণামেণ্ট, অলংকাৰ। তিৰোতাজনীৰ গাত তেওঁ আউটাৰ অৰ্ণামেণ্ট আৰু ইনাৰ অৰ্ণামেণ্ট, এডৰ্ণমেণ্ট, কথাটো কনচিডাৰেশ্যনটো ইয়াত আহি গৈছে। কি কৰি একচুৱেলি কোৰাণত কি কৰিব ক'ব বিচাৰিছে সেই কথাটোহে আহিব। আমাৰ স্কলাৰসকলে কয় মাইকী মানুহৰ যিবোৰ গহনা পিন্ধে, কাণত পিন্ধে, আপোনাৰ ডিঙিত পিন্ধে, নেকলেচ হাতত পিন্ধে, এইবিলাক যি সেইবিলাকো লুকুৱাই ল'বলৈ কয়, যিবোৰ আউটাৰ মানে অৰ্ণামেণ্টছ পিন্ধে সেইবিলাকো আপোনাৰ ঢাকি ল'বলৈ কয়। কিন্তু সেইটো আল্লাহে ক'তো ঢাকিবলৈ কোৱাই নাই। মাইকী মানুহৰ দুটা অৰ্ণামেণ্টছ থাকে, এটা হৈছে আপোনাৰ আউটাৰ আৰু হৈছে ইনাৰ। আল্লাহ ইনাৰটোৰ কথা কৈছে, ইনাৰ যিবিলাক অৰ্ণামেণ্টছ থাকে সেইবিলাক লজ্জাস্থান আৰু বুকুৱে মাইকী মানুহৰ অৰ্ণামেণ্টৰ বেদ, অৰ্ণামেণ্টৰ আচল হেৰি, সেইবিলাক ইনাৰ অৰ্ণামেণ্ট ঢাকিবলৈ কৈছে। গতিকে ঢাকা মানে কি, ঢাক কোৰাণত তাক হিজাব বুলি কৈছে, হিজাব আমি কি কেনেকৈ ইউজ হৈছে সেইটোৱে আমি এতিয়া চাম। আল ইছৰাৰ চেপ্টাৰ 17 ভাৰ্ছ 45ত হিজাবৰ কথা আছে, এইটোৰ তাৰ অৰ্থটোকে মই কৈ আছোঁ খালি। চেপ্টাৰ 17 ভাৰ্ছ 45ৰ অসমীয়াটো হৈছে, তাত হিজাবৰ কথা আছে। হিজাব মানে কি, হিজাব মানে পৰ্দা, আৰু তুমি যেতিয়া কোৰাণ পাঠ কৰা তেতিয়া আমি তোমাৰ আৰু যিসকলে আখিৰাতৰ প্ৰতি ইমান পোষণ নকৰে সিহঁতৰ মাজত এটা অদৃশ্য পৰ্দা আঁৰি দিওঁ। সেইটো মই দেখুৱালে আপোনাৰ, এইটো হিজাব। চুৰা ফুচিলাতত আপোনাৰ চেপ্টাৰ 41 ভাৰ্ছ 5ত এই হিজাবৰ কথা আছে, হিজাব মানে পৰ্দা, হিজাবুন এইটো আছে, তাৰ অৰ্থটো মই কৈ আছোঁ। 41 ভাৰ্ছ 5, আৰু সিহঁতে কয় তুমি যাৰ প্ৰতি আমাক আহ্বান কৰি আছা সেই বিষয়ে আমাৰ অন্তৰত আৱৰণ পৰিছে আৰু আমাৰ কাণত আছে বধিৰতা, লগতে আমাৰ আৰু তোমালোকৰ মাজত আছে পৰ্দা, হিজাব। তাৰমানে হিজাব মানে পৰ্দা, আঁৰ বেৰ, মানুহক ঢাকি দিয়া নহয়, মাজত পৰ্দা। সেয়ে তুমি তোমাৰ কাম কৰা, নিশ্চয় আমি আমাৰ কাম কৰিম। ইনশাল্লাহ ইয়াৰ নেক্সট যিটো পাৰ্ট কৰিম তাত মানে আমি চুৰা নূৰৰ 31 ভাৰ্চত যিটো খামীৰ বুলি আছে,
হেড কভাৰিং, হেড কভাৰিং মানে কি? হেড কভাৰিং মানে কি, মূৰৰ পৰা ঢাকি ল'বলৈ কৈছে নেকি? সেই কথাৰ বিষয়ে আলোচনা কৰিম ইনশ্বাল্লাহ, আৰু কিছু আয়াত দিম, আপোনালোকে চাব ইনশ্বাল্লাহ। সুবহানাৰ ৰব্বিকা ৰব্বিল ইজ্জাতি আম্মা ইয়াছিফুন ওয়া সালামুন আলাল মুরসালিন ওয়া আলহামদুলিল্লাহি রাব্বিল আলামিন। আলহামদুলিল্লাহ।